নমস্কাৰ JRG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো APSC CCE Recruitmentৰ নটিফিকেশন এইকেইদিনতে আউট হোৱাৰ কথা ইতিমধ্যে কোৱা হৈছে গতিকে এই নটিফিকেশনখনত কিমান পোষ্ট খালি হ'ব আৰু পোষ্টসমূহ কি আৰু এই পোষ্টসমূহৰ বাবে আপোনালোকে কেনেকৈ প্ৰিপাৰেচন চলাব বিশেষকৈ সিলেবাসখন কি সেই সম্পৰ্কে সম্পূৰ্ণ তথ্য আজি ভিডিওটোত আমি দিবলৈ চেষ্টা কৰিম যেহেতু APSC এটা অতি কঠিন পৰীক্ষা বহুত মাৰ্কছৰ ইয়াত পৰীক্ষাত যেহেতু অৱতীৰ্ণ হ'বলগীয়া হয় কেইবাখনো পেপাৰ থাকে গতিকে আপোনালোকে যদি APSCৰ বাবে প্ৰস্তুতি চলাম বুলি ভাবিছে তেতিয়াহলে ভিডিওটো প্ৰথমৰ পৰা সম্পূৰ্ণকৈ চাওক যেহেতু এপ্লাই কৰাৰ আগৰ পৰাই এই পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই থাকিব লাগিব গতিকে পৰীক্ষাটোৰ বাবে আবেদন কৰাৰ আগতে পৰীক্ষাত কি আহিব কেনে ধৰণৰ হ'ব পৰীক্ষাৰ পদ্ধতি আৰু কিমান মাৰ্কছ থাকিব হেতু সকলোতকৈ ডাঙৰ কথা গতিকে প্ৰসেসটো কি মানে পৰীক্ষাৰ প্ৰসেসটো কি সম্পূৰ্ণ তথ্যখিনি আজি ভিডিওটোত মই আলোচনা কৰিবলৈ চেষ্টা কৰিম এতিয়া চাওক এখন নটিফিকেশন APSC CCE Recruitment 2022 apply for 300 plus post vacancy অৰ্থাৎ APSC 300ৰ ওপৰত পোষ্ট ভ্যাকেন্সি অহাৰ সম্ভাৱনা আছে অৰ্গেনাইজেশ্যন যেহেতু আসাম পাব্লিক সাৰ্ভিস কমিশন আৰু ভ্যাকেন্সি নেম চাওক কম্বাইন্ড কম্পিটিটিভ এক্সামিনেশন CCE means combined competitive examination number of vacancy থাকিব 300 plus qualification type চাওক গ্ৰেজুৱেট গভ জব হয় এবোৰ এক্সাম ডেট পিছত ঘোষণা কৰা হ'ব অফিচিয়েল ৱেবসাইটটো আপোনালোকে চাই লওক apsc.nic.in এই ৱেবসাইটত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাব পাৰে APSC যিমানখিনি প্ৰক্ৰিয়া আছে সম্পূৰ্ণ তথ্য যদি চাব খোজে তেতিয়াহলে আপোনালোকে apsc.nic.in এই ৱেবসাইটত যাব আৰু এই ৱেবসাইটৰ লিংক মই ডেসক্ৰিপচন বক্সত দি দিম লোকেশন টাইপ হ'ব আসাম গভ জব 2022 APSC CCE যথেষ্ট সংখ্যক পোষ্ট ওলাব এই পোষ্টসমূহ কি আপোনালোকে চাই লওক নেম অফ দা পোষ্ট আসাম সিভিল সাৰ্ভিস মানে জুনিয়ৰ গ্ৰেড 121 টা ইয়াত ভ্যাকেন্সি থাকিব আসাম পুলিশ সাৰ্ভিসত জুনিয়ৰ গ্ৰেডত থাকিব 69 ভ্যাকেন্সি সুপাৰিনটেণ্ডেণ্ট of taxes 6 vacancy district transport officer 5 labor inspector 18 আৰু inspector of taxes 27 excise থাকিব 7 block development officer 33 assistant employment officer vacancy 4 sub register 31 assistant manager of industries 10 total post ওলাব 331 education qualification হল any graduate combined competitive examination CCE ৰ বাবে যদি আপুনি এপ্লাই কৰিব খোজে তেতিয়াহলে যিকোনো ষ্ট্ৰীমৰ আপুনি গ্ৰেজুৱেট হলেই হল combined competitive examination CCE ৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব যদি আপোনাৰ বয়স 21 বছৰৰ পৰা 38 বছৰ হয় APSC এজ ৰিলেক্সেশ্যন নিশ্চয় থাকিব OBC 3 বছৰ SC ST 5 বছৰ থাকিব APSC CCE এক্সাম পেটাৰ্ন সিলেকশন প্ৰসেস এটো সকলোতকৈ ডাঙৰ কথা যেহেতু আপুনি এটা পৰীক্ষা দিবৰ বাবে প্ৰিপাৰেচন চলাব কিন্তু এক্সাম প্ৰসেসটোৱে যদি নাজানে তেতিয়াহলে প্ৰিপাৰেচন কেনেকৈ চলাব গতিকে প্ৰথমে আপোনালোকে CCE এক্সাম পেটাৰ্নটো ভালকৈ চাই লওক প্ৰিলিমিনাৰী এক্সাম হ'ব 400 মাৰ্কছৰ এই 400 মাৰ্কছৰ পেপাৰ চাওক জেনাৰেল ষ্টাডিজৰ বাবে থাকিব পেপাৰ 1 আৰু তাত থাকিব 200 মাৰ্কছ সময় থাকিব 2 আৱাৰ্ছ General Studies paper 2 paper 2 বাবে থাকিব 200 marks আৰু সময় থাকিব 2 hours অৰ্থাৎ আপুনি যদি প্ৰিলিমিনাৰী এক্সামটো কমপ্লিট কৰে তেতিয়াহলে আপুনি মেইনত বহিব লাগিব গতিকে প্ৰিলিমিনাৰী বাবে আপোনাৰ 400 মাৰ্কছৰ বাবে আপুনি দুখন পেপাৰ কমপ্লিট কৰিব লাগিব আৰু 2 ঘণ্টাকৈ মেইন এক্সামত চাওক মেইন এক্সামত টোটাল মাৰ্কছ চাওক আপোনালোকে 2275 যথেষ্ট মাৰ্কছ হয় পেপাৰ 1 এছে ৰাইটিং পেপাৰ 1ত থাকিব 250 মাৰ্কছ আৰু সময় আপুনি পাব 3 আৱাৰ্ছ পেপাৰ 2 টু পেপাৰ 6 জেনাৰেল ষ্টাডিজৰ ইয়াত থাকিব 250 মাৰ্কছ প্ৰত্যেকখন পেপাৰৰ কাৰণে আৰু 3 আৱাৰ্ছ ফৰ ইচ পেপাৰ প্ৰত্যেকখন পেপাৰৰ বাবে 3 ঘণ্টাকৈ থাকিব নেক্সট আহিল পেপাৰ 1 এণ্ড 2 পেপাৰ 1 টু অপচনেল সাবজেক্ট অপচনেল সাবজেক্টৰ এই দুখন পেপাৰ থাকিব প্ৰত্যেকখনতে 250 কৈ আৰু 3 ঘণ্টাৰ বাবে প্ৰতিখন পেপাৰৰ বাবে সময় পাব 3 ঘণ্টা নেক্সট আহিলে ল্যাঙ্গুৱেজ পেপাৰ এ ইয়াত আসামিজ বেঙ্গলী বড়ো এই তিনিটা ইয়াত অপচন থাকিব আৰু 300 মাৰ্কছ থাকিব নেক্সট আহিলে ল্যাঙ্গুৱেজ পেপাৰ বি ইংলিছৰ বাবে থাকিব 300 মাৰ্কছ আৰু 3 আৱাৰ্ছ নেক্সট আহিলে পাৰ্সোনালিটি টেষ্ট টেষ্টত থাকিব 275 মাৰ্কছ
APSC CCE salary আৰু pay scale কেনেকুৱা আপোনালোকে চাওক যেটো APSC যথেষ্ট দৰমহা থকা চাকৰি হয় আৰু সন্মানীয় হয় এতিয়া নেম অফ পোষ্ট চাওক আসাম সিভিল সাৰ্ভিস জুনিয়ৰ গ্ৰেডৰ পে স্কেল হল 30,000 to 1,10,000 গ্ৰেড পে 13,300 PB4 আৰু আসাম পুলিচ সাৰ্ভিস জুনিয়ৰ গ্ৰেডৰ বাবে পে স্কেল 30,000 to 1,10,000 গ্ৰেড পে 12,700 PB4 Superintendent of Taxes pay scale 30,000 to 1,10,000 grade pay 12,700 District Transport Officer or South 32,000 to 1,10,000 grade pay 12,700 Assistant Manager of Industries pay scale 22,000 to 97,000 grade pay 11,500 aru Block Development Officer or pay scale hol 22,000 to 97,000 grade pay 10,900 Assistant Employment Officer pay scale 22,000 to 97,000 grade pay 9,100 PB pay band mane 3 Inspector of Taxes pay scale sauk 22,000 to 97,000 grade pay 9,100 pay band 3 Inspector of Excise pay scale 22,000 to 97,000 grade pay 9,100 PB3 Sub Register pay scale 22,000 to 97,000 grade pay 9,100 PB3 এখিনি হল APSC pay scale or pasor আপোনালোকে basic salary to কেনেকুৱা হ'ব পাৰে চাই লওক basic salary 22,000 to 97,000 gross salary year will be 2x of basic salary mane basic salary dugun hobo gross salary including allowances thakibo Assam Public Service Commissioner give based in the market salary for 2022 combined competitive examination CCE recruitment dormohar scale to jothesto bhal hoy jetu aru bohu respected post hoy ebila gotike APSC jodi apuni APR হ'ব বিচাৰিছে তেতিয়া হলে প্ৰথমৰ পৰাই আপুনি হাজু হ'ব লাগিব যদি আপুনি এজন ষ্টুডেন্ট হয় বা আপুনি গ্ৰেজুৱেচন ইতিমধ্যে কমপ্লিট কৰিছে বা গ্ৰেজুৱেচন কৰিও আছে তেতিয়া হলো APSC কাৰণে প্ৰস্তুতি চলাই থাকিব পাৰে গতিকে প্ৰথম প্ৰস্তুতি চলোৱাৰ আগতে সবিশেষ তথ্যখিনি জানি লব লাগে সেই কাৰণে ভিডিওটো আপোনালোকলৈ প্ৰস্তুত কৰিছো যেতিয়া APSC CCE অনলাইন ষ্টাৰ্ট হ'ব আপোনালোকক জনাবলৈ চেষ্টা কৰিম আজি ভিডিওটো ইমানখিনি তথ্য আগবঢ়াইছো যদি উপকৃত হৈছে কমেন্ট কৰি জনাব ধন্যবাদ